Hey guys, E-pathshala YouTube channel একটা ফ্রেশ ভিডিও লাগে মই জৰি বুলি তাই আপোনালোকক স্বাগতম জনাইছো। আজি এই যে ভিডিও আছে এই ভিডিওটো এটা গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত বনোৱা হৈছে। আজি টপিকটোৰ ওপৰত মোক ম্যাক্সিমাম ষ্টুডেন্টে প্ৰশ্ন সুধি থাকে যে তেওঁলোকৰ যি PDF ফাইল আছে সেই PDF ফাইলটো কি নামেৰে ৰিনেম কৰিব লাগিব, অৰ্থাৎ তেওঁলোকৰ যিটো এনসাৰ স্ক্ৰিপ্ট থাকিব সেই এনসাৰ স্ক্ৰিপ্টটো তেওঁলোকে PDF ফাইল বনালে এতিয়া তেওঁলোকে কি কৰিব লাগিব, আপলোড কৰিব লাগিব। আপলোড কৰাতে তেওঁলোকে কি নামেৰে নামকৰণ কৰিব লাগিব, ৰিনেম কৰিব লাগিব যি ফাইল আছে ফাইলটো। গতিকে তাৰ বিষয়ে আজি এই ভিডিওটোত আমি আলোচনা কৰিব বিচাৰিছো। আশা কৰোঁ আপোনালোকে এই ভিডিওটোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া আহক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। পিজিখিনিৰ বাবে তেওঁলোকে এটা SOP দিছে। SOPত কৈছে যে তেওঁলোকে কেনেকৈ ৰিনেম কৰিব লাগিব। ইউজিৰ বাবে ৰিনেম কৰাৰ কোনো ধৰণৰ এতিয়ালৈকে SOP দিয়া নাই। যি কি নহওক দুটা প্ৰক্ৰিয়াৰ সহায়ত আপোনালোকৰ যি PDF ফাইল আছে PDF ফাইলটো ৰিনেম কৰিব দিব পাৰে। দুটা বিষয়ে মই আপোনালোকক অৱগত কৰি দিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যিটো পদ্ধতিৰ সহায়তে আপোনালোকক ৰিনেম কৰিব দিয়া হয় দুটা পদ্ধতিৰ সহায়তে আপোনালোকে ৰিনেম কৰিব পাৰিব ফাইলটো। গতিকে আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, কাৰণ ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট সকলোবিলাক ছাত্ৰ ছাত্ৰীৰ বাবে, কাৰণ তেওঁলোকে যে PDF ফাইলটো ৰিনেম কৰিব লাগিব এইটো প্ৰায় 100% চিয়ৰ। গতিকে আপোনালোকক মই প্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি SOP আছে SOPখিনি দেখাই ল'ম। সেই SOPত পিজিনিক কেনেকৈ আপোনালোকৰ ৰিনেম কৰিব দিছে সেইটো দেখাম। তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটি ইউজিক যোৱাবাৰ কেনেকৈ ৰিনেম কৰিব দিছিলে সেইটো দেখাম। তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক কেনেকৈ ৰিনেম কৰিব লাগে দুয়োটা দেখাই দি দিম। লগতে লাইভ ডেমো দি দিম আপোনালোকক যে আপোনালোকে কেনেকৈ স্কেন কৰি কিনে স্কেনাৰ যিটো এপ থাকিব সেই এপতে আপোনালোকে কেনেকৈ ৰিনেম কৰিব পাৰিব সকলোবিলাক দেখাই দিম। গতিকে এতিয়া মই আপোনালোকক প্ৰথমতে যি SOP আছে SOP কেইখন দেখাই লওঁ। এতিয়া চাওক এইখন হৈছে আপোনালোকৰ ডিপাৰ্টমেণ্ট অফ সংস্কৃতৰ পিজিৰ বাবে যিখন SOP আছে SOP। এই SOPখনত তেওঁলোকে ইয়াত দিছে ৰিনেম কেনেকৈ কৰিব লাগিব। ইয়াত তেওঁলোকে কৈছে যে ষ্টুডেণ্ট ৰোল নাম্বাৰ আৰু যি পেপাৰ কোড আছে পেপাৰ কোডৰ থ্ৰুদি তেওঁলোকৰ যি PDF ফাইল আছে PDF ফাইলটো ৰিনেম কৰিব লাগিব। এটা উদাহৰণ দিছে, ধৰক এইটো আপোনালোকৰ ষ্টুডেণ্টৰ ৰোল নাম্বাৰ, এইখিনি আপোনালোকৰ ষ্টুডেণ্টৰ ৰোল নাম্বাৰ আৰু এইটো হৈছে তেওঁলোকৰ পেপাৰ কোড। গতিকে তেওঁলোকে এনেকৈ ৰিনেম কৰিব লাগিব। অৰ্থাৎ ইয়াৰ পদ্ধতিত যদি আপোনালোকৰ ৰিনেম কৰিব লাগে, এই যি পদ্ধতি আছে এই পদ্ধতিৰ সহায়ত যদি আপোনালোকে ৰিনেম কৰিব লাগে তেতিয়াহ'লে আপোনালোকৰ ৰিনেমটো এনেকুৱা ধৰণৰ হ'ব যে UA তাৰপিছত 191, অৰ্থাৎ আপোনালোকৰ যিটো ৰোল নম্বৰ আছে ৰোল নম্বৰটো তাৰ পিছত আপোনালোকৰ যি পেপাৰ কোড আছে পেপাৰ কোডটো ধৰক জিঅ'গ্ৰাফীৰে উদাহৰণ দিওঁ মই, আপোনালোকে জানে GGY, তাৰপিছত যদিহে M হয় M বা জেনেৰেল হ'লে জেনেৰেল, যি নহওক তাৰপিছত আপোনালোকৰ পেপাৰ নম্বৰটো। অ'কে, এইটো আছিলে আপোনালোকৰ যি পেপাৰ কোড আছিলে সেইটো পেপাৰ কোড এনেকৈ লিখিব লাগিব। অৰ্থাৎ আপোনালোকৰ প্ৰথমতে ৰোল নম্বৰ তাৰপিছত আপোনালোকৰ যি পেপাৰ কোড আছে পেপাৰ কোডটো। মই ঠিক সেইদৰে আপোনালোকক অন্য এখন নটিফিকেশ্যন দেখাব বিচাৰিছোঁ। এইটো হৈছে আপোনালোকৰ ডিপাৰ্টমেণ্ট অফ ইংলিছ। ডিপাৰ্টমেণ্ট অফ ইংলিছতো তেওঁলোকে কৈছে যে তেওঁলোকৰ যি ৰিনেম থাকিব সেই PDF ফাইলটো তেওঁলোকৰ যি এক্সাম ৰোল নম্বৰ আছে এক্সামিনেশ্যন যি ৰোল নম্বৰ আছে এক্সামিনেশ্যন ৰোল নম্বৰটো দিব লাগিব। আচলতে এক্সামিনেশ্যন ৰোল নম্বৰটো দিব দিয়াৰ এটা কাৰণ এনেকুৱা ধৰণৰ হ'ব পাৰে যে যোৱাবাৰ কি আছিলে PDFৰ যি ফাইল আছে PDF ফাইল 10টা আপলোড কৰিব লাগিছিল প্ৰথমতে, অৰ্থাৎ 10টা পেজত 10টা, কিন্তু এইবাৰ কি কৰিছে 10টা পেজত এটা PDF ফাইলে তেওঁলোকে আপলোড কৰিব লাগিব। গতিকে এটা PDF ফাইল যিহেতুকে হ'ব তেওঁলোকে এক্সাম ৰোল নম্বৰটোৱে লিখি কিনে দি দিব পাৰিব। উদাহৰণ মই আগৰ দৰেই দিব পাৰোঁ। অ'কে, এতিয়া ইউজিৰ বাবে আহিব বিচাৰিছোঁ। এইটো হৈছে ইউজিৰ যোৱাবাৰৰ যি SOP আছে SOPখন। ইয়াত চাওক এইটো আপোনালোকৰ ইউজিৰ আছিলে। ইয়াত তেওঁলোকে কি কৰিছিলে যে ষ্টুডেণ্ট শুড ৰিনেম দ্য PDF ফাইল বিফোৰ আপলোডিং এণ্ড দ্য নেম অফ দ্য ফাইল শুড বি ৰেজিষ্ট্ৰেশ্যন নম্বৰ এণ্ড ছাবজেক্ট কোড। এতিয়া চাওক আপোনালোকে গম পালে যে আপোনালোকৰ যি PDF ফাইল আছে PDF ফাইলটো দুটা নামেৰে ৰিনেম হ'ব পাৰে। এটা হৈছে আপোনালোকৰ যি ৰোল নম্বৰ আছে ৰোল নম্বৰৰ থ্ৰুদি, আৰু আনটো হৈছে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যনৰ নম্বৰৰ থ্ৰুদি, আৰু পিছৰ পিনে হয়তো আপোনালোকৰ পেপাৰ কোড বা ছাবজেক্ট কোড দিব লাগিব পাৰে। ইয়াৰ মতে যদি আপোনালোকে ৰিনেম কৰিব যায় তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব। উদাহৰণস্বৰূপে যদিহে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো এনেকুৱা কিবা হয়, ধৰক এইকেইটা এনেকুৱা পিছৰ পিনে আছে আৰু কেইটামান, তাৰপিছত কি দিব লাগিব আপোনালোকে ছাবজেক্ট কোডটো ধৰক আপোনালোকে জিঅ'গ্ৰাফী GGY, জিঅ'গ্ৰাফীৰ হ'লে GGY, তাৰপিছত আপোনালোকে কি দিব লাগিব ছাবজেক্ট কোড। এতিয়া আপোনালোকে মেজৰ নে অনাৰ্ছ নে ৰেগুলাৰ নে HG নে RC সেইটো দিব লাগিব।
এইটো দিয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব এইটো সেভ কৰিব লাগিব কৰি কিনে আপোনালোকে আপলোড কৰিব লাগিব এইবাৰ যদি আপোনালোকৰ এইটো চেঞ্জ কৰি দিয়ে যে ৰোল নাম্বাৰ তেতিয়াহলে বেলেগ একো নহয় এইটো আপোনালোকে চেঞ্জ হ'ব ভিডিওটো শেষৰ পিনে লাইভত আপোনালোকে গমেই পাব কেনেকৈ ৰিনেম কৰিব লাগে চাই থাকিব ভিডিওটো এতিয়া মই ইয়াতে এটা কথা মনত পৰিছে যে আপোনালোকৰ যি A4 সাইজত লিখা আছে অৰ্থাৎ আপোনালোকৰ পেপাৰ কোড সাবজেক্ট কোড যি নহওক এইবিলাক আপোনালোকৰ CBCS আৰু নন CBCS ষ্টুডেন্ট হিন্দীৰ বাবে অলপ বেলেগ হ'ব গতিকে আপোনালোকে ভিডিও বিচাৰে নেকি যে CBCS ৰ বাবে সাবজেক্ট কোড পেপাৰ কোড কেনেকৈ লিখিব লাগিব নন CBCS ৰ বাবে কেনেকৈ লিখিব লাগিব ৰেগুলাৰৰ কাৰণে কেনেকৈ লিখিব লাগিব অনাৰ্ছৰ কাৰণে কেনেকৈ লিখিব লাগিব জেনেৰেলৰ কাৰণে কেনেকৈ লিখিব লাগিব মেজৰৰ কাৰণে কেনেকৈ লিখিব লাগিব যদি বিচাৰে তেতিয়াহলে আপোনালোকে কমেন্ট কৰি জনাব মই নিশ্চয় বনাই দিম গতিকে এতিয়া মই আপোনালোকক গোটেইখিনি কথা বুজাই দিলো যে আপোনালোকে কেনেকৈ ৰিনেম কৰিব লাগিব পিছত আপোনালোকক মই লাইভ দেখাই দি আছো মই নিজে স্ক্যান কৰি কিনে দেখাই দি আছো গতিকে আপোনালোকে ভিডিওটো কন্টিনিউ কৰিব এতিয়া চাওক আপোনালোকে নিশ্চয় জানে যে আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট থাকিব এনসাৰ স্ক্ৰিপ্টসমূহ প্ৰথমতে কি কৰিব লাগিব আপোনালোকে PDF লৈকে কনভাৰ্ট কৰিব লাগিব যিকোনো এটা PDF কনভাৰ্টাৰ লগাই কিনে আপোনালোকে স্ক্ৰিনত দেখিছে মই দুটা এপ ইউজ কৰো এটা আছে Adobe Scan আৰু এটা আছে কাগজ স্ক্যানাৰ মই Adobe Scannerতে আপোনালোকক দেখাই দিম Adobe Scanটো অন কৰক অন কৰি কিনে বা ওপেন কৰি কিনে আপোনালোকে ডকুমেন্টছ আহিছে দেখিছে ইয়াত আপোনালোকে এইটো ভালদৰে ল'ব এইটো ভালদৰে ল'ব এতিয়া সক লোৱাৰ পিছত এই কৰ্নাৰ গিটা অটোমেটিক লৈ লয় অটোমেটিক ডিটেক্ট কৰে গতিকে কি কৰিব এইটো আপোনালোকে ফটোটো প্ৰথমতে তুলি ল'ব ঠিক আছে এইটো আপোনালোকে যদি কিবা এনেকুৱা হয় তেতিয়াহলে এডজাস্ট কৰিব পাৰে কৰাৰ পিছত এইবাৰ আপোনালোকে নেক্সট কৰিব সৰি নট নেক্সট কন্টিনিউ কৰিব কন্টিনিউ কৰি নেক্সট পেজটো আহিব এতিয়া এনেকৈ আপোনালোকে কি কৰিব কৰ্নাৰ গেটে এটা ল'ব এতিয়া আপোনালোক মই এটা বিশেষ ইয়াত টিপছ দিব বিচাৰো যেতে আপোনালোকে স্ক্যান কৰিব তেতে এটা কৰি পেজ কৰিব আৰু ব্যাকগ্ৰাউণ্ড যেটো ব্যাকগ্ৰাউণ্ড আছে ব্যাকগ্ৰাউণ্ডটো একে কালাৰৰ ল'ব ঠিক আছে এতিয়া মই আপোনালোকক এইটো আকৌ দেখাই দিব বিচাৰিছো এনেকৈ আপোনালোকে কি কৰিব স্ক্যান কৰিব ঠিক আছে কৰি কিনে নেক্সট আকৌ আপোনালোকে কি কৰিব লাগিব কন্টিনিউ কৰিব লাগিব যে এতিয়া আপোনালোকক মই 10টা স্ক্যান কৰি কিনে দেখাই দিব বিচাৰিছো ভিডিওটো অলপ স্পিডলৈ লৈ যাম এতিয়া মই এইটো আপোনালোকৰ লাষ্ট পেজ আছিল এতিয়া আপোনালোকৰ কি হ'ল 10টা পেজ আমাৰ স্ক্যান কৰা হ'ল এতিয়া আমি কি কৰিম ইয়াত 10 আছে 10ত আমি ক্লিক কৰিম এতিয়া এইটো চাওক আপোনালোকৰ আহি গৈছে গোটেইটা পেজ আহি গৈছে এইটো আপোনালোকে কি কৰিব লাগিব এইটো আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যেতিয়া আপোনালোকে পৰীক্ষা শেষ হ'ব এইটো আপোনালোকৰ তেওঁলোকৰ যি এক্সাম পোৰ্টেল থাকিব এক্সাম পোৰ্টেলত আপলোড কৰিব লাগিব এতিয়া চাওক ৰিনেম কৰাৰ আগত মই আপোনালোকক এটা বিশেষ টিপছ দিব বিচাৰো যে আপোনালোকে ব্ল্যাক এণ্ড হোৱাইটত আপলোড কৰিব দিছেটো ইয়াত আপোনালোকে কালাৰ যেটো অপচন আছে কালাৰ অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত যেহেতুকে আপোনালোকৰ ব্ল্যাক এণ্ড হোৱাইট অপচন দিছিলে তে হেহে আপোনালোকে কি যাব লাগিব ইয়াত গ্ৰে স্কেল যেটো আছে গ্ৰে স্কেলত যাব আৰু ইয়াত যে তলত পিনে আছে আপোনাৰ এপ্লাই টু অল পেজেছত ক্লিক কৰিব তেতিয়া কি হ'ব আপোনালোকৰ জি পেজ আছে পেজ গুটেই কেইটাত আপোনালোকৰ গ্ৰে স্কেললৈকে কনভাৰ্ট হৈ যাব ই অটোমেটিক এতিয়া আপোনালোকে চাওক ৰিনেম কৰিব লাগিব ৰিনেম কেনেকৈ কৰিব ৰিনেম কৰিবৰ বাবে আপোনালোকৰ Adobe Scan বুলি আছে যে ইয়াত যে আপোনালোকৰ পেন আইকনটো আছে পেন আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে ইয়াত কি লিখিব মই আগতেই কৈছো ভিডিওটোত যে যোৱাবাৰ আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ আৰু পেপাৰ কোড লিখিব দিছিলে কিন্তু এইবাৰ আপোনালোকে পিজিৰ খিনিত দেখিছে যে আপোনালোকক মই দেখাইছোৱে আপোনালোকৰ ৰোল নম্বৰ আৰু পেপাৰ কোড লিখিব দিছে এতিয়া মই আপোনালোকক ইয়াত কওঁ যে মই আপোনালোকক ইয়াত দেখাই দিম যে ৰিনেম কেনেকৈ কৰিব লাগে যদিহে আপোনালোকৰ কিবা নতুন SOP আহে য'ত ৰোল নম্বৰ লিখিব দিয়ে নে ৰেজিষ্ট্ৰেচন নম্বৰে লিখিব দিয়ে তেনেকুৱা ধৰণৰ যদি কিবা SOP আহে মই আপোনালোকৰ বাবে ভিডিও বনাম আৰু যদিহে নাই তেতিয়াহলে আপোনালোকে ৰেজিষ্ট্ৰেচন নম্বৰ বা ৰোল নম্বৰ যিকোনো এটা দি দিলে হৈ যাব সাগে কিন্তু যেহেতুকে যোৱাবাৰ ৰেজিষ্ট্ৰেচন নম্বৰ দিছিলে গুৱাহাটী ইউনিভাৰ্চিটি UG ষ্টুডেন্ট হিনিৰ বাবে হেহে মই ভাবো আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেচন নম্বৰটো দিব তাৰছত পেপাৰ কোডটো দিব ওকে মই আপোনালোকক ইয়াত দেখাই দিছো ধৰক আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰটো এনেকুৱা কিবা এটা হ'ল ঠিক আছে এইটো আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ বুলি ধৰি ললো আমি তাৰ পিছত আপোনালোকৰ আহিব পেপাৰ কোড মই এটা পেপাৰ কোড এনে উদাহৰণ দিছো GGY পেপাৰ কোড GGY এটো পেপাৰ কোড তাৰ পিছত আমি কি কৰিম ব্ৰেকেট দিম ব্ৰেকেট দি কিনে আপোনালোকৰ মেজৰ অনাৰ্স জেনাৰেল ৰেগুলাৰ কোড কি হয় হেতু আপোনালোকে ইয়াত দিব লাগিব এতিয়া মই ইয়াত ধৰক হল মেজৰ হয় তেতিয়াহলে মই এটো আপোনালোকৰ কি কৰিম M দিম আৰু
নেক্সট কি কৰিম আমাৰ পেপাৰ কোডটো দিব লাগিব এতিয়া যদি আপোনালোকৰ পেপাৰ কোড যদি পেপাৰ প্ৰথমখন হয় তেতিয়াহ'লে 5.1 হ'ব যদি নেক্সটখন হয় তেতিয়াহ'লে 5.2 হ'ব নেক্সট যদি হয় তেতিয়াহ'লে 3 হ'ব নেক্সট যদি হয় তেতিয়াহ'লে 4 হ'ব নেক্সট যদি হয় 5 হ'ব নেক্সট যদি হয় তেতিয়াহ'লে 6 হ'ব এনেকৈ আপোনালোকে কি কৰিব লাগিব ৰিনেম কৰিব লাগিব ইয়াত মই আপোনালোকক আৰু এটা গুৰুত্বপূৰ্ণ কথাৰ বিষয়ে অৱগত কৰিব বিচাৰিছোঁ যে যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টত আপোনালোকৰ যি পেপাৰ কোড আছে পেপাৰ কোড CBCS নন CBCSৰ কাৰণে বেলেগ বেলেগ হ'ব লিখাৰ অলপমান ধৰণটো বেলেগ বেলেগ হ'ব জেনেৰেল আৰু মেজৰৰ বাবে অলপ বেলেগ বেলেগ হ'ব ইয়াৰ ওপৰত আপোনালোকে ভিডিঅ' বিচাৰা নেকি মই আপোনালোকক লাইভত দেখাই দিম কোড কেনেকৈ কি লিখিব লাগিব মই ভাবোঁ যদিহে আপোনালোকে সেই ভিডিঅ'টো বিচাৰে তেতিয়াহ'লে আপোনালোকে বেছি উপকৃত হ'ব এতিয়া চাওক আপোনালোকে ৰিনেমত ক্লিক কৰিলে ঠিক আছে ইয়াত আহি গৈছে চাওক এইটো ৰিনেমত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব সেভ পিডিএফত ক্লিক কৰিলে এতিয়া চাওক এইটো আপোনালোকৰ সেভিং এজ পিডিএফ হৈ আছে তাৰপিছত মই সেইদিনাও কৈছিলোঁ যে আপোনালোকে ক'ত যাব লাগিব মোৰত যাব লাগিব মোৰত গৈ কি কৰিব লাগিব আপোনালোকৰ কপি টু ডিভাইচ কৰিলে কপি টু ডিভাইচ কৰি ইয়াত আপোনালোকে ক'ত সেভ কৰে এইটো আপোনালোকে এবাৰ চাই ল'ব ঠিক আছে মই ইয়াত ডাউনলোডছত সেভ কৰিছোঁ মই সেভ কৰিম এতিয়া ইয়াৰ পিছত মই এই যে ফাইল সাইজ আছে ফাইল সাইজটো চাব পাৰোঁ নে নোৱাৰোঁ এতিয়া এই যে ফাইল সাইজ আছে ফাইল সাইজটো চাবৰ বাবে আমি কি কৰিব লাগিব আমাৰ যেটো ফোল্ডাৰত যি ফাইল আছিল ফাইলটো সেভ হৈছে আমি তালৈকে যাব লাগিব সেই ফাইলটো কি আছিল আমাৰ আছিল ফাইল মেনেজাৰত যাম এতিয়া ফাইল মেনেজাৰত গলো ফাইল মেনেজাৰত গৈ আমি কি কৰিম ডাউনলোড যেটো ফোল্ডাৰ আছে ডাউনলোড ফোল্ডাৰত গলো এইটো চাওক প্ৰথমতে যেটো এইটো দেখিছে এইটো ফাইলটো আছিল ইয়াৰ সাইজ যদি আপোনালোকে চাই তেতিয়ালে 1.1 MB দেখাইছিলে বহুতে কৈ আছে যে 5 MB ৰ ওপৰত গুচি যায় কিন্তু ইয়াত আপোনালোকে দেখিছে 1 MB দেখাইছে প্ৰপাৰ্টিজতো যাব পাৰিব মোৰছত গৈ ডিটেইলছত চেক কৰক আপোনালোকে ফাইল সাইজ দিছে 1.1 MB গতিকে ৰিনেম এনেকৈ কৰিব লাগিব আশা কৰো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হলেও উপকৃত হ'ল যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি হে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-pathshala ইউটিউব চেনেলত আপোনালোক নতুন তেতিয়াহলে অনুগ্ৰহ কৰি এই যি ইউটিউব চেনেল আছে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব অন্য এটা ভিডিঅ'ত নিশ্চয় লগ পাম তেতিয়ালৈকে মই জটিলতা আজিলৈকে এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম